নমস্কাৰ বন্ধু-বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি নতুনকৈ মুকলি হোৱা অসমৰ কেইটামান প্ৰাইভেট জব আপোনালোকৰ কাৰণে লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই যাব এক নম্বৰ জব ইমিডিয়েট টিচাৰ ৰিক্ৰুটমেন্ট ইয়াতে দুটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে কেমিষ্ট্ৰি ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিএসসি এমএসসি বিএড বিচৰা হৈছে সেকেন্ড পোষ্টটো হৈছে ইকোনমিক্সৰ কাৰণে বিকম আৰু এমকম বিচাৰিছে ফিচাৰ সকলো এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব স্যালাৰি নেগেটিবল প্লাস ফুড এণ্ড একমেন্ডেশন ফি তো এটা থকা আৰু খোৱাটো আপোনালোকে ফি পাই যাব স্যালাৰি কিমান টকা দৰমহা দিয়া হ'ব সেইটো এতিয়া ইয়াতে মেনশন কৰা হোৱা নাই তা ভাল স্যালাৰি আপোনালোকে পাই যাব তো ইন্টাৰেষ্টেড ক্যান্ডিডেট ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো WhatsApp নম্বৰ দিয়া হৈছে তাতে আপোনালোকৰ CV সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছৰ 2 নম্বৰ পোষ্টটো হৈছে ওয়ান্টেড ড্ৰাইভাৰ ফৰ প্ৰাইভেট ডিউটি তো প্ৰাইভেট ডিউটিৰ কাৰণে গাড়ী চালকৰ পোষ্ট মুকলি কৰা হৈছে গাড়ী চলাবৰ কাৰণে স্যালাৰি 15000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব প্লাস ইয়াতে থকাটো আপোনালোকে ফ্ৰী পাই যাব লোকেশনটো হৈছে গুৱাহাটী এই পোষ্টটো আপোনালোকে গুৱাহাটীতে কৰিব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে ইছুক প্ৰাৰ্থী সকলে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু পোষ্টৰ বিষয়ে যদি কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি সকলোখিনি জানিব পাৰিব তো এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু এনে ধৰণৰ জবৰ আপডেটসমূহ পাই থাকিবৰ কাৰণে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব ইয়াৰ পিছৰ 3 নম্বৰ পোষ্টটো হৈছে এপ্লিকেশন আৰ ইনভাইটেড ফ্ৰম দা পোষ্ট অফ ট্ৰেন্ডিং এক্সপাৰ্ট টিচাৰ এট শিৱসাগৰ ট্ৰেন্ডিং কোচিং চেণ্টাৰ তো শিৱসাগৰৰ এটা কোচিং চেণ্টাৰ ট্ৰেডিংৰ এটা কোচিং চেণ্টাৰৰ ফালৰ পৰা ট্ৰেডিং এক্সপাৰ্ট টিচাৰ বিচৰা হৈছে ট্ৰেডিং শিকাবৰ কাৰণে ইয়াতে কাম কৰিব লাগিব আপোনালোকে অফলাইন ট্ৰেডিং ট্ৰেইনিং তো অফলাইন ট্ৰেডিং শিকোৱাৰ কাম কৰিব লাগিব ইয়াতে আপোনালোকৰ ট্ৰেডিং এক্সপাৰ্ট শিক্ষক বিচৰা হৈছে যদি কোনোবা ইন্টাৰেষ্টেড আছে ট্ৰেডিংৰ ওপৰত যদি কাৰোবাৰ নলেজ আছে জানে তেনেহলে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াত এটা কন্টাক্ট নম্বৰ দিয়া হৈছে ইছুক প্ৰাৰ্থী সকলে এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু পোষ্টৰ বিষয়ে যদি কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি সকলোখিনি জানিব পাৰিব ইয়াৰ পিছৰ 4 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকোয়াৰ্ড মেডিকেল ৰিপ্ৰেজেন্টেটিভ ফৰ গুৱাহাটী এক্সপেৰিয়েন্স ততে গুৱাহাটী ফালৰ পৰা মেডিকেল ৰিপ্ৰেজেন্টেটিভ বিচৰা হৈছে এক্সপাৰ্ট ক্যান্ডিডেট ইয়াতে বিচৰা হৈছে যদি কোনোবা এক্সপাৰ্ট আছে তো এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে ইছুক প্ৰাৰ্থী সকলে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু পোষ্টৰ বিষয়ে যদি আৰু কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰিলে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছৰে 5 নম্বৰ পোষ্টটো হৈছে আননন লেমিনেটেড গুৱাহাটী ৰিকোয়াৰ্ড এটা প্ৰকাৰ এৰিয়া সেলস এক্সিকিউটিভত পোষ্ট মুকলি কৰা হৈছে কোৱালিফিকেশন বেচেলৰ বিচৰা হৈছে বাকিসকলে প্ৰিপেড পাই যাব এক্সপেৰিয়েন্স ৰিটেল সেলছৰ ওপৰত 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু যোনসকলৰ ফিল্ড অফ প্লেউড এণ্ড লেমিনেশন উইল বি প্ৰিপেড তো বাকি যোনসকলৰ প্লেউড আৰু লেমিনেশনৰ ওপৰত নলেজ আছে তো সেই সকলে প্ৰিপেড পাই যাব সেই সকল ক্যান্ডিডেটে প্ৰিপেড পাই যাব স্যালাৰি 25000 পৰা 40000 টকা প্ৰতি মাহে দিয়া হ'ব যদি কোনোবা ইন্টাৰেষ্টেড আছে তলতে কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু নম্বৰটো কল কৰি আপোনালোকে পোষ্টৰ বিষয়ে গোটেইখিনি ভালদৰে জানিবলৈ পাৰিব ইয়াৰ পিছত 6 নম্বৰ পোষ্টটো হৈছে ডাইৰেক্ট কোম্পানী ৰিক্ৰুটমেন্ট ফৰ ডিপ্লোমা হোল্ডাৰ ইন ইলেক্ট্ৰনিক্স তো এটা আপোনালোকৰ ডাইৰেক্ট কোম্পানীত কাম কৰিব পাৰিব ডিপ্লোমা হোল্ডাৰ্স মানে ডিপ্লোমা কমপ্লিট কৰা ক্যান্ডিডেট বিচৰা হৈছে ইলেক্ট্ৰনিক্সৰ কাৰণে এস 30 বছৰলৈকে এই পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব ফিচাৰ সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব এটা আপোনালোকৰ দৰমহা পাব 10000 পৰা 15000 টকা দৰমহা পাই যাব ডিপেন্ডিং অন ক্যান্ডিডেট এক্সপাৰ্টছ এণ্ড নলেজ তো ইয়াৰ ওপৰত আপোনালোকৰ দৰমহাটোৰ ওপৰত ডিপেন্ড কৰিব আপোনালোকৰ কামৰ এক্সপাৰ্টছ আৰু নলেজৰ ওপৰত ডিপেন্ড কৰিব যদি আপোনালোকৰ কামৰ নলেজ ভাল দেখে বা নলেজ ভাল থাকে তেনেহলে আপোনালোকৰ দৰমহাটো ইয়াতকে বাঢ়ি যাব পাৰে ইছুক প্ৰাৰ্থী সকলে ইয়াতে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু পোষ্টৰ বিষয়ে যদি কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰিলে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছৰে 7 নম্বৰ পোষ্টটো হৈছে ৰিকোয়াৰ্ড ক্যান্ডিডেট এণ্ড অফিচ এসিস্ট্যান্ট ইন সোশ্যাল অৰ্গানাইজেশন এট শিলপুখুৰী গুৱাহাটী
গুৱাহাটী শিলপুখুৰীৰ ফালৰ পৰা এটা আপোনালোকৰ অফিচ এছিষ্টেণ্ট বিচৰা হৈছে ছ'চিয়েল অৰ্গেনাইজেশ্যনত কাম কৰিব পৰাকৈ চেলাৰী এক্সপেক্টেড চেলাৰী তো আপোনালোকে ভাবা ধৰণে এটা চেলাৰী আপোনালোকে এটা পাই যাব ভাল চেলাৰী ইচ্ছুক প্ৰাৰ্থীসকলে এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউমখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছৰে ৮ নম্বৰ পোষ্টটো হৈছে এমপ্লয়িজ ৰিকোয়াৰ্ড ফৰ গুৱাহাটী দিছপুৰ ছুপাৰ মাৰ্কেট বেছ হোটেল তো এই পোষ্টটো গুৱাহাটী দিছপুৰ ছুপাৰ মাৰ্কেট বেছ হোটেলৰ ফালৰ পৰা মুকলি কৰা হৈছে এমপ্লয়িজ বিচৰা হৈছে ইয়াতে আপোনালোকৰ তিনিটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে মেনেজাৰ এটা পোষ্ট মুকলি হৈছে সেকেন্ড পোষ্ট হৈছে এছিষ্টেণ্ট মেনেজাৰৰ কাৰণে এটা পোষ্ট মুকলি কৰা হৈছে আৰু ৩ নম্বৰ পোষ্টটো হৈছে হেল্পাৰৰ কাৰণে 4টা পোষ্ট তো এটা যোনটো হেল্পাৰৰ পোষ্ট আছে ইয়াৰ কাৰণে আপোনালোকৰ 8ৰ পৰা 10 পাছ হলে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব বাকি মেনেজাৰ আৰু এছিষ্টেণ্ট মেনেজাৰৰ কাৰণে গ্ৰেজুৱেট বা ডিপ্লোমা হ'ব লাগিব লগতে যথেষ্টখিনি আপোনালোকৰ কম্পিউটাৰ নলেজ থাকিব লাগিব কন্টাক্ট নম্বৰ দিয়া হৈছে ইচ্ছুক প্ৰাৰ্থীসকলে এই দুটা নম্বৰত কল কৰি পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব আৰু যদি পোষ্টটোৰ বিষয়ে কিবা জানিব বিচাৰে চেলাৰী বিষয়ে লোকেশ্যনৰ বিষয়ে সকলোবোৰ আপোনালোকে ভালদৰে জানি ল'ব পাৰিব এই নম্বৰতে যোগাযোগ কৰি ইয়াৰ পিছত 9 নম্বৰ শেষৰ পোষ্টটো হৈছে অসম এন্টাৰপ্ৰাইজ ৰিক্ৰুইটমেন্ট এটা আপোনালোকৰ বিজনেছ ডেভেলপমেন্ট এক্সিকিউটিভৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে টোটেল পোষ্ট 10টা পোষ্ট মুকলি কৰিছে যাৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে গ্ৰেজুৱেচন MBA BA BTech আৰু BBA এইকেইটা কোৱালিফিকেশ্যন যদি কাৰোবাৰ আছে তেনেহলে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াতে মিনিমাম 1 ইয়াৰ ইন সেলছ এণ্ড মাৰ্কেটিংৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে এজ লিমিট ধৰা হৈছে 25 ৰ পৰা 35 ইয়াৰ্স তো বয়সৰ সীমা যদি আপোনালোকৰ এই সময়খিনিৰ ভিতৰত হৈছে তেনেহলে পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব চেলাৰী নেগেটিবল কিমান টকা দৰমহা দিয়া হ'ব ইয়াতে সেইটো মেনশন কৰা হোৱা নাই আপোনালোকে এটা ভাল চেলাৰী পাই যাব জব লোকেশ্যন দিয়া হৈছে এতে বহুকেইটা জব লোকেশ্যন দিছে ডিব্ৰুগড় যোৰহাট তেজপুৰ গুৱাহাটী বঙাইগাঁও বৰপেটা কুকুৰাঝাৰ নৰ্থ লখিমপুৰ ধুবুৰী গোৱালপাৰা নগাঁও তো এইসমূহ লোকেশ্যনত এই পোষ্টটো মুকলি কৰা হৈছে কোনোবাই যদি ইয়াৰ ভিতৰত কিছুমান লোকেশ্যনত পোষ্ট বিচাৰি আছে এই লোকেশ্যন কেইটাত যদি পোষ্ট বিচাৰি আছে তো সেই সকলে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব যোনটো লোকেশ্যনতে আপোনালোকে কৰিব বিচাৰে সেই লোকেশ্যনতে কাম কৰিব পাৰিব এপ্লিকেশ্যন ফিজ নীল কোনো ধৰণৰ এপ্লিকেশ্যন মাচুল দিব নালাগে এপ্লাই কৰাৰ বাবদ 1 টকা পইচা দিব নালাগে ফ্ৰী কে এপ্লাই কৰিব পাৰিব ইন্টাৰেষ্টেড এলিজিবল ক্যান্ডিডেট সকলে ইয়াতে যোনটো মেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু ইয়াতে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে আপোনালোকে মেইলত যদি নপঠায় এটা WhatsApp নম্বৰ দিয়া হৈছে সেই WhatsAppৰ নম্বৰটো আপোনালোকে ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু পোষ্টৰ বিষয়ে যদি কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰিব সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেটটো 9 তাৰিখলৈকে দিয়া হৈছে সেপ্টেম্বৰ 9 তাৰিখলৈকে লাষ্ট ডেট দিয়া হৈছে যদি কোনোবা ইন্টাৰেষ্টেড আছে এই পোষ্টৰ কাৰণে আবেদন কৰিবৰ কাৰণে 9 তাৰিখৰ আগতে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব আৰু পোষ্টসমূহৰ কাৰণে যদি এপ্লাই কৰিব বিচাৰে এটা সকলোবোৰ এড্ৰেছ ডিটেইলছ দিয়া হৈছে তাতে আপোনালোকে কন্টাক্ট কৰি পোষ্টসমূহৰ কাৰণে এপ্লাই কৰি ল'ব আজি ভিডিঅ'টো ইমান আছিলে ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব